নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ। আৰু মোৰ লগত আছে বৰষা বৰা, কণ্ঠশিল্পী বৰষা বৰা আছে। আৰু কথা পাতি আছোঁ, বিভিন্ন কথা উলিয়াবলৈ চেষ্টা কৰিছোঁ। এবাৰ জানিবলৈ চেষ্টা কৰিম বৰষা বৰাৰ জীৱনত ঘটা কেইটামান ৰসাল মুহূৰ্ত, ৰসাল ঘটনা কেইটামান। ৰসাল ঘটনা বহুত আছে, এই মুহূৰ্তত যিখিনি মনত পৰে ক'ম আৰু। প্ৰথমতে সৰুৰ পৰা সৰু সৰুতে একচুৱেলি এতিয়া ফানি লাগে আৰু, মোৰ ফানি লাগে, আপোনালোকৰ লাগে নে নালাগে নাজানো। বাট মই সৰুতে বহুত মানে ঘৰৰ সৰু এনেও বদমাছ থাকে বুলি কয়। আৰু কি হ'ল, মই মাৰ মোৰে একচুৱেলি ভালকৈ মনত নাই, কিন্তু দাগটো মোৰ ইয়াতে এতিয়াও আছে চোৱা। তো মই মাৰ কান্ধত উঠিছিলোঁ, কান্ধৰ পৰা চোফাত জঁপিয়াইছিলোঁ। ভাবিছিলো চোফাত পৰিমগে, নপৰিলো। তাৰে মানে যিটো হেৰি থাকে ন, কোন ইয়াতে লাগি থাকিলে ফালি গ'ল, ফালি গৈ চিলাই পৰিলে। বিৰাট ডাঙৰ মানে ইনচিডেণ্ট, আৰু ঠাণ্ডাৰ দিন আছিলে, তাতে একদম সৰু। তো এতিয়া মানে কোনোবাই সুধিলে মানে মোৰ মনত পৰে মই কিমান মানে অঘাইতং আছিলো। সেইটো আৰু এটা ফানি মোমেণ্ট মোৰ এতিয়াও হাঁহি উঠে। একচুৱেলি মই সৰুৰ পৰাই ফ্ৰেণ্ড চাৰ্কল বহুত ভাল পাওঁ। মোৰ বান্ধৱী আছিলে চাৰিজনী, তো মামন, তাইৰ লগত মই বেছিকৈ টাইম স্পেণ্ড কৰিছোঁ। তো এনেকুৱা হয়, তাইৰ ঘৰত গৈ থাকোঁ, মায়ে মোক গালি দিয়ে মানে, কিমান যাওঁ, অকণমান কিতাপ পঢ় এনেকুৱা। তো তাইৰ ঘৰত তাইৰ দেউতাকে একচুৱেলি আমাৰ ইফালেদি অহা যোৱা কৰে। তো মই গেটৰ সন্মুখত আছিলোঁ, দেউতাকক ক'লোঁ জেঠা মই আপোনালোকৰ লগত যাম। তাৰপিছত মই ওলাই আহিলোঁ, মই তেওঁৰ চাইকেলত আগত বহিছোঁ। মাক কিবা কৈছিলোঁ, হোমৱৰ্ক কৰিব দিছিলে, মই কিবা লিখা নাই এনেকৈ কৈ গৈছিলোঁ, মিছা মাতিছিলোঁ। বহীখন লৈছোঁ আৰু, এনে দেখাই ল'ব লাগিব ন। তাৰপিছত আংকেলৰ আগৰ ফালে যে চাইকেলত বহিছিলোঁ, বহি বৰষুণ দি আছে, বহুত বোকা আছে, সিহঁতৰ ঘৰ পোৱাৰ আগতে গৈ আছোঁ এনেকৈ, এক এনেকৈ পৰিছোঁ, আংকেলো পৰিছে, ময়ো পৰিছোঁ। তোমাৰ কাৰণে পৰিছে, ফুটপাথত তুমি পৰিছিলা মানে, বোকা আছিলে গোটেই বোকাত, মানে অৱস্থা নাই, বৰষুণ ইফালে, আংকেলো পৰি গৈছে, তেওঁ লাজ পাইছে, ময়ো লাজ পাইছোঁ, মানে কি ক'ম। তাৰপিছত তেনেকুৱা আৰু, সেইটো এটা মোমেণ্ট। বাকী ষ্টেজ শ্ব'ৰ কিছুমান হৈয়ে থাকে, সেইটো হ'ল। মই একচুৱেলি আমি ছিংগাৰ্ছবোৰতো হিল পিন্ধি পাৰফৰ্ম কৰোঁৱে, তো মই এদিন গান গাই আছোঁ, বৰপেটা ৰোডত শ্ব' আছিলে মেবি। মোৰ একচুৱেলি তেনেকুৱা দুটা মোমেণ্ট আছে। এটা হ'ল, মই গাই আছোঁ, গাই থাকোঁতেই মোৰ মানে হিল হেৰি সোমাই থাকিলে নহয় ষ্টেজৰ, এনেকুৱা সোমাই থাকিলে, মই গাই আছোঁ, সোমাই গৈছে, মই গম পাইছোঁ মানে কেনেকৈ উলিয়াওঁ, তেনেকৈ মানে গাই থাকোঁতেই উলিয়াইছোঁ, মানে এম্বাৰেছিং মোমেণ্ট মানে। আৰু এখন প্ৰগ্ৰেম আছিলে আমাৰ কোকৰাঝাৰৰ ফালে, তাতে যাওঁতে গাড়ীৰ পৰা নামিছোঁ, নামি ষ্টেজলৈকে যাম, এটা হিলৰ সেয়া ওলাই থাকিলে নহয়, কি কৰোঁ এতিয়া, বিৰাট কষ্ট পাইছোঁ, এফালে আছে এফালে নাই, এফালে ৰাস্তাত পুৰা ধুনীয়াকৈ খোজকাঢ়ি গৈ আছোঁ, ষ্টেজলৈকে যাম, চবে চাই আছে। তো এখন ভৰি এনেকৈ কৰি মই কিবাকৈ পালোঁ ষ্টেজখন, তাৰপিছত খুলি থৈ দিছোঁ, খালী ভৰিয়ে গান গাইছোঁ। এনেকুৱা বহুত মানে বহুত মোমেণ্টছ আছে, এতিয়া এইখিনিয়ে মনত পৰিছে। এটা অফলাইন কিবা এটা কৈছিলা, মই যেতিয়া ৰেকৰ্ডিং ষ্টাৰ্ট কৰিব লৈছিলোঁ, এইটো নকওঁ বুলি কৈছিলে, কিন্তু ক'ব লাগিব। নকওঁ বুলি কৈছে একো নাই, মানে কিবা এটা ভুলতে কিবা এটা খাই দিছিলে, ক'ব এইটো নিশ্চয় ক'ব। তাৰমানে কিছুমান মেডিচিনছ থাকে ন, মানে তুমি নেৰিছা আৰু, তুমি মাৰিবা আৰু, কৈ দিওঁ আৰু। একচুৱেলি কি হ'ল, বহুত বছৰ হ'ল, তিনি চাৰি বছৰমান হ'ল, মই প্ৰগ্ৰেম এখনত গান গাই আছোঁ। লাষ্টৰ সময়ত যেতিয়া ওৱান বাই ওৱান বিহু গানবোৰ গাই গাই লাষ্টত পিৰিটি পিৰিটি শেষ কৰি দিয়া হয় ন, সেইখিনি মোমেণ্ট, গাই গাই মোৰ খুব পানীৰ পিয়াহ লাগিলে, আৰু ছাইডত বটল থোৱা আছিলে পানী, পানীৰ দৰে দেখি মইনো কি জানো বাৰু, পানী বুলি ভাবিলোঁ, মই সুধিম আৰু, দেখিছোঁ বটল এনেকৈ লৈ পেলাই খাই
মই এনেকে আছো মানে ডিঙিলৈকে যোৱা নাই আৰু চেংচেঙাই গৈছো মই এনেকে চাইছো মানে মিউজিচিয়ানজনৰ ফালে তেওঁ এনেকে দিছে তাৰপিছত মানে নগল ভিতৰলৈকে মই পেলাই দিলো এনেকুৱা লাগিলে কি কি মানে একদম চেংচেঙাই গৈছিল আৰু দেখাত পানীৰ দৰে নালাগে যেতিয়া আমি আকৌ পিছত লগ হ'ম তেতিয়া আকৌ কথা পাতিম নিশ্চয় তেতিয়া আৰু আৰু বেছিকৈ ক'ম আৰু একচুৱেলি মই মোৰ নিজৰ ঘৰত আছোঁ আৰু নীলোৎপল দাই আজি আহিছে ইমান ধুনীয়াকৈ মানে কিছুমান কুৱেশ্যনছ কৰিছে আৰু কিছুমান কৈ পেলাই মোৰ এনেকুৱা লাগিছে কেলৈ সুধিলা তুমি মোক কিয় ক'লোঁ মই চ' তেওঁক তেওঁক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আপোনালোকেও যেন নীলোৎপল চলিহা এপটো ন নহ'লে তোমাৰ ইউটিউব চেনেল নীলোৎপল চলিহা আপোনালোকেও যেন ছাবস্ক্ৰাইব একদম অবভিয়াছলি কৰিবই ছাবস্ক্ৰাইব কৰিব আৰু এই ইণ্টাৰভিউটো আপোনালোকে ভাল পালে লাইক শ্বেয়াৰ কৰিব থেংক ইউ গতিকে ইমানখিনি সময় দিলা ব্যস্ততাৰ মাজতো প্ৰগ্ৰেম আছে আকৌ যাব লাগিব ইমানখিনি ব্যস্ততাৰ মাজতো টাইম দিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ আকৌ লগ হ'ম আমি থেংক ইউ লগ পাই থাকিম আৰু আৰু মই কৈছোঁ যে মোৰ যিটো এটা ফেচবুক একাউণ্ট আছিলে দুটা হেক কৰিলে মই নোখোলা হৈ থাকিলে গতিকে এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত নতুন যিটো ফেচবুক একাউণ্ট নীলোৎপল চলিহা অফিচিয়েল তাত আপোনালোকে গৈ এই লিংকত ডেছক্ৰিপশ্যনত দিয়া আছে লিংক তাত গৈ আপোনালোকে মোক ফ'ল' কৰিব পাৰে ইনষ্টাগ্ৰামৰ দিয়া আছে ফ'ল' কৰিব পাৰে থেংক ইউ আৰু পৰৱৰ্তী পৰ্যায়ত আৰু বেলেগ অতিথি লৈ আপোনালোকৰ মাজলৈ আহিম এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ থেংক ইউ চ' মাছ